পৰ্বতজোৰা মহকুমাধিপতি কাৰ্যালয়ত দুৰ্গা পূজাৰ সন্দৰ্ভত সভা অনুষ্ঠিত। সাৰ্বজনীন দুৰ্গা পূজাৰ বাবে মাত্ৰ মাজত কেইটামান দিন বাকী। তেনে সময়তে পৰ্বতজোৰা মহকুমাধিপতিয়ে নিজ কাৰ্যালয়ত বিভিন্ন বিভাগৰ বৰমূৰীয়াক লৈ পাতিলে গুৰুত্বপূৰ্ণ সভা। দুৰ্গা পূজাত যাতে শান্তিপূৰ্ণভাৱে পালন কৰিব পাৰে তাৰ বাবে কোকৰাঝাৰ জিলা প্ৰশাসনে জাৰি কৰিছে কেইবাটাও নীতি নিৰ্দেশনা। পূজাস্থলীত যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা সংঘটিত হ'ব নোৱাৰে তাৰ বাবে আৰক্ষী প্ৰশাসন আৰু পূজা কমিটিক সষ্টম হৈ থাকিবলৈ নিৰ্দেশ দিয়ে মহকুমাধিপতিয়ে অঞ্চুলা বসুমতাৰীয়ে। প্ৰতিমা আবেলি 3:30 বজাৰ ভিতৰত বিসৰ্জন দিবলৈ নিয়ম বান্ধি দিয়ে। লগতে প্ৰতিমা বিসৰ্জনৰ সময়ত নিচাজাতীয় দ্ৰব্য সেৱন কৰাৰ বাবে নিষেধাজ্ঞা জাৰি কৰে। পৰ্বতজোৰা মহকুমাত মুঠ পূজা মণ্ডপ 29, ৰূপচিত 14, বগৰীবাৰীত 8, টিপকাইত 5 আৰু কাজিগাঁৱত 2 বুলি মহকুমাত তথ্য আৰু জনসংযোগ বিষয়া বিজয় বেজবৰুৱাই জানিবলৈ দিয়ে। পৰ্বতজোৰাৰ পৰা ৰিপৰ্টাৰ ৰিজু ব্ৰহ্ম, বৰলেণ্ড নিউজ 18।